যেতিয়া পুলিশ হোৱাৰ পিছত লাঠি ডাল পাম আক দুখিয়া মানুহৰ পতে লাঠি মারিম নেকি মারিম নেকি আমার পুলিশৰ দোষ কি মই সদায় ট্রেফিকত যাওঁতে মই চাই থাকো যে যদি মুখ্যমন্ত্রীৰ গাড়ীৰ সন্মুখত ডাঙৰ গাড়ী এখনে খুন্দা মারিব খুজে পুলিশজনে হুইসেল মারে আৰু যদি ৰিক্সালাজনে যদি খুন্দা মারিব খুজে ৰিক্সালাজনক লাঠি মারে আৰু যিজনে লাঠি মারে তেওঁৰ দেউতাকো হয়তো কোনোবা ৰিক্সা চালকে আছিল ঠেলা চালকে আছিলে বা কৃষি কৰি নিজৰ লৰা ছোৱালীক ডাঙৰ কৰা এজন ব্যক্তি আছিল সেইকাৰণে মই পুলিশত কাম কৰা যি লৰা ছোৱালী আজি পুলিশত যাব জীৱনত কেতিয়াও কেতিয়াও দুখীয়া মানুহৰ ওপৰ লাঠি নচলাও বুলি প্ৰতিজ্ঞা কৰিব লাগিব হ'ব যেতিয়াই দুখীয়া মানুহৰ ওপৰ লাঠি চলাব নিজৰ দেউতা মাৰ কথা মনত পেলাব যে এইজন মোৰ দেউতা এইজন মোৰ মা হ'বনে নাই হ'বতো আৰু তেতিয়া হলে আমাৰ পুলিচ সলনি হ'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।